সমাজৰ আগত মই কেনেকে চেহেৰা দেখাম এতিয়া তো গাইছ আমি আৰেদঙা যাম এতিয়া মানে কি কি হয় দেখাব চেষ্টা কৰিম আৰু কি কি দেখা পাওঁ আমি সব দেখাব চেষ্টা কৰিম এতিয়া লেটছ গো স্কুল পালি গৈছে আমাৰ বাইক হ'লে আমিও পালিলোঁ হয় কিন্তু আমাৰ বাইক নাই আৰু মানে ভাই আহিহে ওলাইছে একো নাই আই ডোন্ট ন' জাগা ভিউবিলাক চাই লোৱা আনতকৈ অলপ বেলেগ হেপি বাৰ্থডে খাইছি নাই বেখানে খাব খাব হেপি বাৰ্থডে হিলিকে আছে হিলিকে আছে গাই চিনিকি নাযাবা বে ভাঙব ভাই ভাঙতো ভাই ভাঙবই ক'ত যাই আছো আমি লীল তুমি কোৱা ইয়াতে ঘৰ ন ইয়াতে ঘৰ এইটো দিলি নেকি ওলাও একো নাই আহি দেখিম কেতিয়াবা লগ পাম আৰু ৰেপ দিয়া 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 এ ভাই দে দি বে মোৰ খাতিৰ ৰেপেৰে জগতখন খালি মই যাম নালাগে Yeah. Stop it, boy.
নবুজু বাজ মই আজি সকলে গৈ সাকসেস মোৰ জীৱনত আহিব বুলি মই আছিলোঁ নিজতে বিচাৰি ৰৈ আজিও তাইৰ নাম মই বুকুতে হাত কোন ধৰি আছো মই গৈ মৰম নবুজি আছো এৰি মংগলে থৈ তেজাদব নবুজু বাজ মই আজি সকলে গৈ সাকসেস মোৰ জীৱনত আহিব বুলি মই আছিলোঁ নিজতে বিচাৰি ৰৈ